লান্ডত পানী আছে আমাৰ গোটৰ মিটিংৰ হেৰি সদস্য সকল সদস্য সকল পিকনিক খোৱা হৈ গল বৰ্তমান আজি মাহেলি আমাৰ হিচাপ নিকাচ চলি আছে এতিয়া আমাৰ মিটিং সমাপ্ত হব অলপ পিছত পিকনিক খালো আৰু এতিয়া হিচাপ নিকাচ চলি আছে সঞ্চয় সমিতি অকল ইতিমধ্যে আমি কিমানকে ভগাই ললো বিশ হাজাৰ টকা পালো আৰু এতিয়া মদ মাংস চলিব আৰু এটা লাগজাৰী নাম্বাৰ ওৱান আহিব এতিয়া আমাৰ আজি যিখিনি নেকি সঞ্চয় সমিতি যিখিনি আয়োজন কৰা হৈছে সেই আয়োজন খিনি একেবাৰে চাটেনীৰ পেৰে মানে খাটি গাঁৱলীয়া ভাষাত কৈছে চাটেনী আৰু যিটো নেকি হাঁহৰ এই কি বুলি কয় তৰকা মাটি দালি হাঁহৰ তৰকা তাৰপিছত আৰু এই আমাৰ কন্দৰ্ব ডেকাই বনাইছে বৰ ধুনীয়া বনাইছে যিটো নেকি ভাৱনা আমাৰ কল্পনা আছিল আজি যে এই ভুয়াখাটৰ এই পুখুৰী পাৰত যি খোৱাৰ এটা মানে সাৰ্থকতা সিদ্ধান্ত আছিল বিৰাট ভাল প্ৰকল্প আমাৰ মানে ভাল লাগছি ধুনীয়া ভৈৰৱকুণ্ড ধৰি আমি নাচিয়ে দিলো কিন্তু ভৈৰৱকুণ্ড নহয় ভৈৰৱকুণ্ডতকৈ বহুত ওপৰত ইয়াত আমি নাচবা নোৱাৰো গতিকে ভাল লাগিছে সঁচাকৈ বিশেষকে এই মাটি দালি আৰু হাঁহৰ মাংসৰ তৰকাটো ক'বলগীয়া যে এই গুৱাহাটী বা ডিব্ৰুগড় তিনিচুকীয়া এইবিলাকৰ পাত্তা নাপায় ৰেষ্টুৰেণ্টৰ পাত্তা নাপায় কাৰণ 100 টকাত 5 টুকুৰা হাঁহৰ মাংস যিটো টেষ্টি এই আমাৰ যিটো নেকি আমাৰ হাঁহৰ মাংসৰ তৰকা মানে ইমানমান দিলেও যায় যায় বুজি পাইছা নাই এই জোখটো দিলেও যায় বঢ়িয়া হৈছে আৰু দিলেও যায় আৰু তপনৰ পৰা মই ইতিমধ্যে খালো এতিয়া আকৌ মোটা পৰা নি দিলো মই তাক মাংস পিছে সি খালা কিন্তু আৰু আৰু দিলো খাওঁ খাইছে এনেকুৱা ভাল লৈছে তাতকে আৰু ক'ব লগা উপায় নাই তই 300 টকা মাইলে সুত দিব নোৱাৰ নেকি আমাক চাইছকীয়া গাড়ী এখন চলে আছা ভাই আৰু তোৰ তাত যে মই যাম তেল লৈ উঠি তেল মই ভৰি দিম নহয় 1000 টকা তোলা হয় 50000 মানে তুলি থাকোঁতে আৰু হয়তো অধিক হৈ যাব পাৰে আমাৰ সেইটো ইমান ডাঙৰ কথা নহয় আমাৰ কেতিয়া ভগাবি।